চৰকাৰকহে দুখ দিছোঁ যে যদি কোনোবা স্থানীয় বিধায়ক বা কোনোবা যদি স্থানীয় মন্ত্ৰীয়ে কিবা কাৰণত নিজৰ সমষ্টি গুৰুত্ব দিয়া নাই, তথাপিও চৰকাৰটোতো গুৰুত্ব দিব লাগে, বিভাগত থকা বিভাগৰ দায়িত্ব থকা মন্ত্ৰীজনকো গুৰুত্ব দিব লাগে। তেওঁলোকেতো গোটেই ৰিপৰ্টটো ইঞ্জিনিয়াৰ পৰা পায়ে থাকে, গোটেই ৰিপৰ্টটো ছেক্ৰেটেৰীৰ পৰা পায়ে থাকে। তো দায়িত্ব থকা মন্ত্ৰী, দায়িত্ব থকা মুখ্যমন্ত্ৰী, দায়িত্ব থকা কেন্দ্ৰ মন্ত্ৰী, তেওঁলোকে কি কৰি আছে? আজি কথা মাত্ৰ ডিব্ৰুগড় নহয়, আজি কলিয়াবৰতো আমি দেখা পাইছোঁ, আমি বৰাক অঞ্চলতো আমি দেখা পাইছোঁ। তো সেই কাৰণে মই দেখিছোঁ যে এই ৱাটাৰ ৰিচোৰ্চ বিভাগ এতিয়া মানে অসমৰ বিজেপি চৰকাৰৰ কাৰণে এটা ATM, ATMৰ পৰা যেনেকৈ আমি পইচা ওলাওঁ তেনেদৰে বৰ্তমানৰ অসমৰ বিজেপি চৰকাৰ ৱাটাৰ ৰিচোৰ্চ বিভাগৰ জৰিয়তে কণ্ট্ৰেক্টৰৰ লগত তেওঁলোকে এটা গোপন চুক্তি কৰি তেওঁলোকে পইচাহে ল'বলৈ বিচাৰিছে আৰু এটা ATM দৰে ৱাটাৰ ৰিচোৰ্চ বিভাগটো ব্যৱহাৰ কৰিছে, যাৰ ফলত আমাৰ বৰ্তমান উজনি অসম, নামনি অসম, মধ্য অসমৰ মানুহবোৰ আজি এনেকুৱা এটা সমস্যাত পৰিছে, বিপদত পৰিছে। ইয়াৰ পূৰ্বে আপোনালোকে দেখা পাইছে যে সদনৰ ভিতৰত যদি কোনোবা সাংসদজনে এই কথাটো প্ৰকাশ কৰে, সেই সাংসদগৰাকী সদায় কংগ্ৰেছ দলৰ ফালৰ পৰাই হয়, মই হওক বা ইয়াৰ পূৰ্বৰ সময়ত প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই হওক বা আব্দুল খালেক ডাঙৰীয়াই হওক, সদনৰ ভিতৰত কংগ্ৰেছ দলৰ সাংসদসকলে মাত মাতে। আৰু ভৱিষ্যতেও আপোনালোকে দেখা পাব আমি এই পৰম্পৰাটো ধৰি ৰাখিম যে কংগ্ৰেছৰ সাংসদসকল ৰকিবুল হুছেইন ডাঙৰীয়া হওক, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া হওক বা মই, আমি সদনত সদায় অসমৰ সমস্যা আমি প্ৰথমতে দাঙি ধৰিম। আৰু এইবাৰো যদি আপোনালোকে মোৰ বক্তৃতাটো দেখা পায়, মই প্ৰথমতে মই অসমৰ বানপানী সমস্যাটোহে দাঙি ধৰিছোঁ। চাওক, যদিও আমাৰ প্ৰত্যেক বছৰ আমি অসমত আমি বানপানী দেখা পাই থাকোঁ, কিন্তু অলপ বছৰৰ পৰা আমি চাই আছোঁ যে কিছুমান কণ্ট্ৰেক্টৰসকলে চৰকাৰৰ কিছু শক্তিশালী মন্ত্ৰীৰ লগত যোগাযোগ কৰি তেওঁলোকে নিজৰ কামটো যথেষ্ট কোৱালিটিৰ নোহোৱাকৈ কৰি আছে, খুব যথেষ্ট ছাবষ্টেণ্ডাৰ্ড কামবোৰ চলি আছে। মথাউৰিৰ কথাই কওক বা বিভিন্ন ড্ৰেইনৰ যি প্ৰজেক্টবোৰ আছে, সেই সন্দৰ্ভতো মই দেখা পাইছোঁ যে সমগ্ৰ অসমত বৰ্তমানৰ এনেকুৱা আমি এইবাৰ দেখা পাইছোঁ যে মথাউৰিবোৰ ছিঙিছে। মথাউৰিবোৰ ৰিপেয়াৰ আৰু মেইনটেনেঞ্চৰ দায়িত্ব কাৰ? ৰাজ্য চৰকাৰৰ, কেন্দ্ৰ চৰকাৰৰ। আৰু আজিৰ তাৰিখতো আমি সকলোৱে জানো যে ক্লাইমেট চেঞ্জৰ সময়ত কেতিয়াবা একেদিনত যথেষ্ট বৰষুণ পৰি যায়, যি কথা আগতে হোৱা নাছিলে। কিন্তু এইখিনি এতিয়াতো আমি যোৱা 5-6 বছৰৰ পৰা বুজি পাইছোঁ, কিন্তু সেই হিচাপে কি ধৰণৰ তৈয়াৰী আমাৰ বৰ্তমানৰ ৰাজ্য চৰকাৰৰ ৱাটাৰ ৰিচোৰ্চৰ ডিপাৰ্টমেণ্ট লৈছে, বা কি ধৰণৰ তৈয়াৰী আমাৰ কেন্দ্ৰ চৰকাৰৰ ৱাটাৰ ৰিচোৰ্চৰ বিভাগে কৰিছে, এই ক্ষেত্ৰত মই অলপ দিন আগতে সদনৰ ভিতৰত কথাটো উত্থাপন কৰিলোঁ যে বিষয়টো যথেষ্ট চিন্তনীয় আৰু সোনকালে আমাৰ NDRF-ৰ টীম আহিব লাগে। যদিও এটা NDRF-ৰ টীম গুৱাহাটীত আছে, মই ভাবোঁ দিল্লীৰ পৰা এটা এক্সট্ৰা ফ'ৰ্চ আহিব লাগে আৰু নিজে আমাৰ বৰ্তমানৰ ৱাটাৰ ৰিচোৰ্চ মন্ত্ৰী তেখেতে আহি নিৰীক্ষণ কৰিব লাগে। আৰু যি কণ্ট্ৰেক্টৰসকলে যে আজিৰ তাৰিখত আমি দেখা পাইছোঁ যে তেওঁলোকৰ কামবোৰত হিমাহী হৈছে, সেইবোৰ কণ্ট্ৰেক্টৰ ব্লেকলিষ্ট কৰিব লাগে। আৰু বৰ্তমানৰ তেওঁলোকে যদি ক'ৰবাত কাম কৰি আছে, কোনে তেওঁলোকক টেণ্ডাৰ দিলে, ইয়াত কি ধৰণৰ গাফিলিটি হৈছে, কি ধৰণৰ কেলেংকাৰী হৈছে, কোন মন্ত্ৰীৰ হেঁচাত এই ব্লেক কণ্ট্ৰেক্টৰবোৰে বাৰম্বাৰ কামবোৰ পায়ে থাকে, এই মন্ত্ৰীৰ হেঁচা, কোন মন্ত্ৰীৰ বিষয়াই এই কণ্ট্ৰেক্টৰবোৰক সহায় কৰি আছে, এই গোটেই ক্ষেত্ৰত তদন্ত হ'ব লাগে। আৰু দিল্লীত থকা সময়ত মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াকো ব্যক্তিগতভাৱে ক'বলৈ এটা সুবিধা পালোঁ যে মথাউৰি নিৰ্মাণ আৰু মথাউৰি মেৰামতি কামটো ভালদৰে হোৱা নাই আৰু গুৰুত্ব ইয়াত দিব লাগে। যদিও বানপানী প্ৰত্যেক বছৰ হৈ থাকেই, কিন্তু এইবাৰ মথাউৰি ছিঙি যোৱাৰ কাৰণে সমস্যাটো আৰু বাঢ়ি গৈছে।